যিসময়ত চৰকাৰৰ শিক্ষা খণ্ডই প্ৰাথমিক বিদ্যালয়সমূহ অধিক উন্নীতিকৰণ কৰিবলৈ চেষ্টা কৰিছে তেনে সময়তে কিন্তু গহপুৰৰ একাংশ প্ৰাথমিক বিদ্যালয় এতিয়াও বহু সমস্যাৰে জৰ্জৰিত হৈ আছে কিছু কিছু প্ৰাথমিক বিদ্যালয়ত শিক্ষকৰ সমস্যা কিছু কিছু প্ৰাথমিক বিদ্যালয়ত আন্তঃগাঁথনি সমস্যা এনেদৰে বিভিন্ন সমস্যা জৰ্জৰিত হৈ আছে আৰু যিহেতু মই আছোঁ গহপুৰৰ খৰৈ আতি যি প্ৰাথমিক বিদ্যালয় এখন নৈপৰীয়া প্ৰাথমিক বিদ্যালয় কাষেৰে বিদ্যালয়খনৰ কাষেৰে ব্ৰহ্মপুত্ৰ নৈ গৈ গৈছে আৰু এগৰাকী মাত্ৰ শিক্ষক প্ৰায় অৰ্ধ শতাধিক শিক্ষাৰ্থী আছে আৰু বিভিন্ন অফিচিয়েলি কাম কাজত শিক্ষকগৰাকী বিভিন্ন ঠাইলৈ যাবলগীয়া হয় তেতিয়া কিন্তু যথেষ্ট সমস্যা হয় আৰু যিহেতু কেইবাটাও ক্লাছ গতিকে বহু সমস্যা হয় পাঠদানৰ ক্ষেত্ৰত মোৰ সতীৰ্থই দেখাব এ এগৰাকীয়ে শিক্ষক আছে আৰু এনেদৰে এই মুহূৰ্তত তেওঁ পাঠদান দি আছে আমি কথা পাতিম ছাৰ অকণমান আহিব যিহেতু ঘৰুৱা প্ৰাথমিক বিদ্যালয় এখন নৈপৰীয়া প্ৰাথমিক বিদ্যালয় প্ৰায় অৰ্ধ শতাধিক শিক্ষাৰ্থী আছে গতিকে আপুনি এগৰাকীয়ে শিক্ষক কেনেকুৱা সমস্যাৰ সন্মুখীন হয় আপোনাৰ সমস্যাটো যথেষ্ট সমস্যা এজনীয়া শিক্ষকে হৈ পেলাই মই মানে এই পাঁচটা শ্ৰেণী অকলে পাঠদান কৰাব লগা হৈছে উপায় নাই এতিয়া আমি ছাত্ৰ ছাত্ৰীসকলক যৎপৰাচি চেষ্টা কৰি মই মানে পাঠদান আগবঢ়াই আছো একোটা শ্ৰেণীতে পাঠদান কৰাব লগা হৈছে যথেষ্ট দুৰ্বল হৈছে এতিয়া এজনীয়া শিক্ষক হোৱাৰ কাৰণে মই পাঁচটা শ্ৰেণীত আমাৰ ক্লাছ কৰিবলগা হৈছে তেতিয়া পাঠদান কি হয় অফিচিয়েলি যাব লগা হ'লে স্কুল বন্ধ কৰি যাব লগা হয় আবেদন কৰা হৈছে কিন্তু এতিয়ালৈকে শিক্ষক নিযুক্তি দিয়া হোৱা নাই নিশ্চয় চাওক এগৰাকীয়ে শিক্ষক অফিচিয়েলি কাম কাজত তেওঁ যেতিয়া যাবলগীয়া হয় তেওঁ বিদ্যালয় বন্ধ কৰি যাবলগীয়া হয় কিয়নো শিক্ষক এজনেই আৰু নৈপুৰীয়া এক অঞ্চল আৰু এটাই কক্ষ বিদ্যালয়খনৰ আন্তঃগাঁথনি তেনেই আচলতে নিশকটীয়া বুলি ক'ব লাগিব কিয়নো এটাই কক্ষ এটা কক্ষতেই পাঁচটাকৈ শ্ৰেণীক এগৰাকী শিক্ষকে পাঠদান দিবলগীয়া হৈছে গতিকে কি শিকিব পাৰোঁ ইয়াৰ পৰা শিক্ষাৰ্থীসকলে কাৰণ পাঁচোটা শ্ৰেণী পাঁচোটা শ্ৰেণীক একেটা কক্ষতে পাঁচটা বা একেলগে পাঁচটা বিষয়ত কেনেদৰে পাঠদান দিব এগৰাকী শিক্ষকে ৰান্ধনীগৰাকী আছে ইয়াৰ আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন কেনেকুৱা সমস্যা ছাৰৰ কেনেকুৱা এক সমস্যা হয় কি ছাৰৰ এতিয়া কি সমস্যা হৈছে ছাৰ আমাৰ কাটি বিদ্যালয়ত এজন শিক্ষক অফিচত যাবলগীয়া হয় স্কুল বন্ধ হৈ পেলাই যাবলগীয়া হয় ল'ৰা ছোৱালীয়ে কি শিক্ষা শিক্ষা ল'ব সেইটো কাৰণে নিশ্চয় সমস্যা হয় যি সময়ত ব্যৱস্থা অধিক উন্নীতকৰণৰ বাবে চৰকাৰে যৎপৰণাস্তি চেষ্টা কৰিছে তেনে সময়তে এই ঘৰীয়াতি প্ৰাথমিক বিদ্যালয় এই দৃশ্যসমূহে কিন্তু সেয়া নোসোচাই কিয়নো অতি এটি পিছপৰা অঞ্চল এগৰাকী শিক্ষক পাঁচটা কৰিছে এটা মাতো কক্ষ গতিকে কেনেদৰে এই শিক্ষাৰ্থীসকলে কণ কণ শিক্ষাৰ্থীসকলে শিক্ষা লাভ কৰিব পাৰে এবাৰ আপোনালোকে ভাবি চাওক কিয়নো এগৰাকী শিক্ষকে পাঁচটা শ্ৰেণীত শিক্ষাদান কৰাটো ইমানো সহজ নহয় কাৰণ বেলেগ বেলেগ বিষয় পঢ়াব লাগিব তেওঁলোকক গতিকে এনেদৰে সমস্যাৰে জৰ্জৰিত হৈ এই বিদ্যালয়খন চলি থাকিবলগীয়া হৈছে গতিকে ইয়াত ছয়দোৱাৰ শিক্ষাখণ্ডৰ চকু পৰক কিয়নো অতি পিছপৰা এক অঞ্চল শিক্ষাৰ্থীসকলে এইখন বিদ্যালয়লৈ আশা কৰে তেওঁলোকে গতিকে ছয়দোৱাৰ শিক্ষাখণ্ডই যাতে চকু মেলি চায় তাকে এতিয়া আহ্বান জনাইছে গাঁওবাসী তথা সকলোৱে